সকলোৰে মনত এটাই প্ৰশ্ন এতিয়া যে আসলে কিয় আসলে এই স্থানটোত নতুনকৈ পানী হোৱাৰ দেখিব পোৱা গৈছে কিয় আসলে পানী হৈছে ইয়াতে মেইন পানী হোৱাৰ কাৰণটো হল মানে অধ্যক্ষ ইঞ্জিনিয়ার সকলৰ পৰিকল্পনা ইয়াৰ মেইন কাৰণটো হল দক্ষ নহয় যিবিলাক ইঞ্জিনিয়ারে কামটো কৰিছে এইটো ইফালৰ পায় আপুনি লক্ষ্য কৰিব এইটো হল মেইন জুৰিপাৰ এই জুৰিপাৰটো 7 ফুট নে 8 ফুটৰ জুৰি বনাইছে ইয়াত জুৰি কৰি আনি ইফালৰ পায় জুৰিটো আনিছে আনি পেলাই এই এইখিনি জায়গাত এই জুৰিটোক ডাইভারশন কৰিছে দুটা সাইডত এটা ইফালে কৰিছে এটা ইফালে কৰিছে ডাইভার্ট কৰাৰ পিছত এই মানুহটো খুন্দা খাই পানীটো খুন্দা খাই ইফালৰ পায় একেবাৰে ইফালে গৈ এই পাঞ্জাবাৰী যিমান ৰাস্তাটো আছে এই ৰাস্তাটোত মানে সিস্টেমটো মেইনটেইন কৰা নাই হতে একেবাৰে মেইনটেইন কৰা নাই আৰু পানীটো যিমান ডাইভাৰশ্যনৰ জুৰিৰ মেইন জুৰি যোনটো আছে সেই জুৰিটো আগত নাই বুলিলেও মই আগতে দেখিছোঁ মোটামুটি ধৰক 14-15 ফুটমান আছিল জুৰিটোৰ চাইজ এতিয়া বৰ্তমান জুৰিটোৰ চাইজ ইয়াতে আপুনি 15 ফুট হয়তো দেখিছে ইফালে চাব আপুনি জুৰিটো ইয়াতে 8 ফুট সেইফালে হয়তো 6 ফুট ডাইভাৰ্ট কৰিছে পানীটোক এই ডাইভাৰ্ট কৰাৰ কাৰণে এই কণ্ডিশ্যনটো আজি হৈছে এটা কথা হল নেচাৰেল এটা যিটো বস্তু সেইটোক যদি এনেকুৱা ধৰণৰ এটা কৃত্ৰিম ব্যৱস্থা কৰিবলৈ যোৱা হয় সি কেতিয়াও সম্ভৱ হ'ব পাৰে জানো অসম্ভৱ নেচাৰেল বস্তুটো আচলতে জুৰিপাৰৰ যোনটো জুৰি হয় সেই জুৰিটো আগত আমি 15 ফুটমান বহল দেখিছিলোঁ বৰ্তমান এই জুৰিটোৰ বহল 6 ফুট 7 ফুটমান হ'ব তাত আৰ্টিফিচিয়েলি কৰা হৈছে তাতে বোকা পানী আহে বোকা পানী আহিলে বোকা পানী পৰি পেলাই সেইটো আৰু ওখ হৈ যায় গৈ সেই আগত যোনখন বিল আছে বিলখনত গৈ নপৰে পানীটো বিলখনত পানী নপৰাৰ কাৰণে এইফালে এই অভাৰফ্ল কণ্ডিশ্যনটো হৈছে মানে এই যিবিলাক আচলতে টেকনিকেলি কথা এই কথাবিলাক হয়তো মুখ্যমন্ত্ৰী বিভাগীয় মন্ত্ৰীৰ ওচৰলৈ নাপায়গৈ যিসকল আমোলা যিসকলে আচলতে অভিযন্তা তেখেতসকলৰ টেবুলতে এইবিলাক হয়তো হানাপিটিকা কৰি তেখেতসকলে ৰাখিব বিচাৰে আৰু যাৰ কাৰণে প্ৰকৃত ছবিখনৰ পৰা মুখ্যমন্ত্ৰীও অন্ধকাৰত থাকে আৰু সাধাৰণ ৰাইজে ভুক্তভোগী হয় নহয় জানো নিশ্চয় মুখ্যমন্ত্ৰী তেওঁ এজন দক্ষ মুখ্যমন্ত্ৰী আৰু এইখিনি কথা হয়তো তেওঁ টেকনিকেলি বুজা নাই বা নাজানে তেওঁ বিভাগীয় যিখিনি উচ্চপদস্থ অভিযন্তা আছে তেখেতসকলক মাতি আনি টেকনিকেলি গোটেইখিনি বুজক এইবিলাকৰ কাৰণে মাষ্টাৰ প্লেনৰ এগেইনষ্টত কোটি কোটি টকা খৰচ কৰা হৈছিল যোনটো যোনে এইটো ডিজাইনটো কৰিছিলে সেই ডিজাইনবিলাক কৰাৰ কাৰণে এপ্ৰক্সলি তেতিয়া মই শুনিছিলোঁ যে বহুত কোটি টকা সিহঁতক কোনোবা কোম্পানীক দিয়া হৈছিলে যে পানীটো ডাইভাৰ্ট কৰি পেলাই চাইডে চাইডে লৈ যোৱাৰ কাৰণে ইয়াৰ পিছত বিভাগীয়ভাৱে কামবিলাক হৈছে কিন্তু কাম যিখিনি হৈছে সেইখিনি মানে নেচাৰৰ লগত হেৰি হোৱা নাই প্ৰাকৃতিকভাৱে যোনখিনি হ'ব লাগে সেইখিনি হোৱা নাই সেইকাৰণে পানীৰ অৱস্থাটো হৈছে আজি উফন্দি উঠিছে পানী গোটেই পাঞ্জাবাৰী ৰাস্তা অলপ পিছত আজিতো বৰষুণ ইমান হোৱাও নাই 15-20 মিনিটমান বৰষুণ হৈছে উপায় মেঘালয়ৰ ফালে বৰষুণ হৈছে সেইটো পানী নুমি আহিছে ইফালৰ পৰাই কিন্তু ইয়াক টেকনিকেলি যেনেকৈ ডাইভাৰ্ট কৰিব লাগিছিল বিললৈ বিলখনো নাই বিলখনটো আগত বেদখল হ'ল কিবা হ'ল সেইটো আমি গৈ চোৱা নাই বিলত বহুত জেগা বেদখল হ'ল সেই পানীটো ঠেলি পঠাব পৰা নাই আৰু কেৰি কৰিব পৰা নাই মেইনলি কথাটো হ'ল জুৰিপাৰৰ জুৰি দি পানী কেৰি কৰিব পৰা নাই অভাৰফ্ল হৈ ৰাস্তাত পৰিছে আমি পুনৰবাৰ দৰ্শকসকলক দেখুৱাব বিচাৰিছোঁ যিটো জুৰি সেই জুৰিটোক ইয়াক বাধা দিয়া হৈছে ইয়াৰ এখন ৱাল লগোৱা হৈছে আৰু এই ৱালখনেৰে এটা সম্পূৰ্ণভাৱে বাধা দিয়া হৈছে যিটো স্থানৰ পৰা আহিছিল সেই ৱাল সেই জুৰিটো সেই জুৰিটো ইয়াত বাধা দিয়া হৈছে তাৰ বিপৰীতে দেখিবলৈ পোৱা দুই মুখে এইদৰে ইয়াত ড্ৰেইনৰ ব্যৱস্থা কৰি জুৰিক ড্ৰেইনেৰে পেলাই জুৰি বন্ধ কৰি নতুন কৌশল এয়া আচলতে এইসকল অভিজ্ঞ অভিযন্তাৰ এয়া পাৰদৰ্শিতা নে তেখেতসকলে আচলতে বিভাগীয়ভাৱে তেখেতসকলে এই ধৰণৰ অনভিজ্ঞতাৰ পৰিচয় এক প্ৰকাৰ অদক্ষ তাকো আচলতে প্ৰমাণ কৰে নহয় জানো অদক্ষ তেখেতসকলে দক্ষ নহয় পাছ কৰি আহিছে ন' ডাউট বিভাগীয় ডাঙৰ ডাঙৰ পদত বহি আছে কিন্তু দক্ষতা তেখেতসকলৰ নাই এই দক্ষতাখিনি মানে আপুনি প্ৰেক্টিকেলি চালে গম পাব তো বিভাগীয়ভাৱে সেইটো বস্তু চালে আৰু বিশেষকৈ মুখ্যমন্ত্ৰীয়ে যদি চায় আজি পাঞ্জাবাৰী কলাক্ষেত্ৰৰ ৰাস্তাটো এই কলাক্ষেত্ৰত কিমান মেল মিটিং হৈ থাকে গোটেইখিনি মন্ত্ৰী বিষয়া আমোলা গোটেইখিনি আহে তো এই ৰাস্তাটোতে যদি আজিৰ এই পানীৰ এই অৱস্থা বেলেগফালেতো ক'বই নালাগে নিশ্চয় আমি মুখ্যমন্ত্ৰীকো এই মুহূৰ্তত সেই বিষয়টো অৱগত কৰাব বিচাৰিছোঁ ৰাইজৰ গেটাৰ্থে কাৰণ মুখ্যমন্ত্ৰীয়ে যদি আচলতে অন্ধকাৰত ৰখা হৈছে এই সমগ্ৰ বিষয়ৰ পৰা তেতিয়াহ'লে মুখ্যমন্ত্ৰী ইয়াৰ পৰা এটা বাৰ্তা লওক যিটো যান বন্ধ কৰি ৰখা হৈছিলে
যিটো জুৰি বন্ধ কৰি ৰখা হৈছে সেই জুৰিক যি ডাইভাৰ্চনৰ ব্যৱস্থা কৰা হৈছিল ড্ৰেইনৰ জৰিয়তে সেই ড্ৰেইন ব্যৱস্থাৰ ক্ষেত্ৰত আচলতে কিমান পৰিকল্পিত আৰু সূক্ষ্মভাৱে ইয়াক কৰা হৈছে তাত কিন্তু প্ৰশ্ন ৰৈ গৈছে এইসকল সাধাৰণ ৰাইজৰ। কিন্তু এই ইয়াৰ ভিত্তিত মুখ্যমন্ত্ৰী নিশ্চয়কৈ ইয়াৰ ৰোডমেপ যিখন আছে সেই ৰোডমেপখন মুখ্যমন্ত্ৰীয়ে যদি উলিয়াই চায় সঁচাকৈ জুৰিপাৰৰ এই কাৰ্য সঁচাকৈ আচলতে পৰিকল্পিতভাৱে কৰা হৈছেনে অইন কিবা সেয়া হয়তো পোহৰলৈ আহিব। সঁচাকৈ যদি দক্ষতা সহকাৰে বিষয়াসকলে যদি কামখিনি কৰিছে তাত ডিমত নাই, কিন্তু তাৰ বিপৰীতে যদি তেখেতসকলে দক্ষতাৰ পৰিচয় দিবলৈ গৈ তেখেতসকলে যদি নিজকে অজ্ঞতা কৰি ৰাখি মুখ্যমন্ত্ৰী ৰাখিব বিচাৰিছে বা তাৰ বিপৰীতে যাৰ বাবে আজিৰ তাৰিখত ভুক্তভোগী হৈছে সেইসকল পাঞ্জাৱীৰ হাজাৰ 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 লোক যিসকলে দুৰ্ভোগত ভুগিছে সেইসকল লোকে নিশ্চয়কৈ আজি জ্বলা কলা নখালেহেঁতেন যদিহে পূৰ্বৰ ধৰণে যদি জুৰিটো থাকিলেহেঁতেন বা পূৰ্বৰ ধৰণে যদি পানী যোৱা ব্যৱস্থা থাকিলেহেঁতেন তেতিয়াহ'লে নহ'লেহেঁতেন। নিশ্চয়কৈ মুখ্যমন্ত্ৰীয়ে ইয়াৰ পৰৱৰ্তী সময়ছোৱাত যদি সম্ভৱ হয় তেখেতে এই বাতৰি প্ৰকাশৰ পিছত নিশ্চয়কৈ জুৰিপাৰৰ সেই জুৰিৰ যি আচলতে পূৰ্বৰ মেপ সেই মেপখন এবাৰ পৰিদৰ্শন কৰক।